কাজিরঙাত কাছৰ মনোৰম দৃশ্যবন্দী কেমেৰাত পানীত পৰি থকা কেইডালমান শুকান্দ তাৰ ওপৰত বহি ৰ'দ লৈছে কাঠৈ। দৃশ্যটো কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পহৰা বনাঞ্চলৰ। মনোমোহা এই দৃশ্য দেখি থমকি ৰয় পৰ্যটক। নিয়মীয়াভাৱে পৰ্যটকে কাছ দৰ্শনৰ সুযোগ লাভ কৰাৰ বাবে এলেকাটোৰ নাম হৈছে কাঠৈয়া। অৱশ্যে এই নিৰ্দিষ্ট এলেকাটোৰ উপৰিও ৰাষ্ট্ৰীয় উদ্যানখনৰ সহলাবিলকে ধৰি বিভিন্ন জলাশয়বিলাকত বিচৰণ কৰে সৰু বৰ সুন্দৰ এটা প্ৰজাতি। इसमें भी हो जाएगा। अच्छा उसका जो फिर हाँ वो मैग्नीफाइन बोलते हैं उसको। কাজিৰঙাত বৰ্তমান 17টা মানে স্পেচিছ আছে। কাজিৰঙাত কাছৰ বেলেগ বেলেগ প্ৰজাতিৰ কাছ আছে 17টা। তাৰে ভিতৰত জনাত 12টামান এণ্ডেঞ্জাৰ্ড বুলি কয়, যিটো মানে দুষ্প্ৰাপ্য পাবলৈ তাই বেলেগ জেগাত নাই। আমাৰ ইয়াতে আপোনাৰ চাওক, আমাৰ কাজিৰঙাখন হৈছে আপোনাৰ বিল আছে, আমাৰ 92খনমান পাৰ্মানেণ্ট বিল আছে কাজিৰঙাত, আৰু 250খনমান বিল আপোনাৰ ছিজনেল বিল। তো ছিজনত মানে সেইবিলাক বিলত পানী হয়। তো মেক্সিমাম জেগা কাজিৰঙা কি হৈছে মানে ৱেটলেণ্ড এৰিয়া, জলাভূমি আছে। তো জলাভূমিত ডেফিনেটলি আপোনাৰ প্ৰতিখন জলাভূমিতে আপোনাৰ কাছ পোৱাই যায়। তো সেই গোটেৰে কাছ মানে বেলেগ বেলেগ প্ৰজাতিৰ ধৰণৰ কাছ ইয়াতে যথেষ্ট পৰিমাণে পোৱা যায়, যিহেতু জলাশয় জলাভূমিবিলাক তেওঁলোকৰ থকাৰ মানে আশ্ৰয়স্থল হয়। ভাল শুকান খৰিৰ ওপৰত আপোনাৰ কাছ মানে কি হয়, তেনেকুৱা এবিধ কাছ আছে। সেই কাছবিধে মানে আপোনাৰ এই নদীত যিবিলাক কাঠ পৰি থাকে, আৰু কাঠবিলাকৰ পৰি থকা কাঠত যদি কেনেবাকৈ ৰ'দ পৰে এনেকুৱা দিনত ঠাণ্ডাত, তেতিয়া সেই কাছবোৰ সেই গছজোপাত উঠি পেলাই মানে উঠি পেলাই ৰ'দ লয়, ৰ'দ পুৱায়। এই দৃশ্যসমূহ আমাৰ কাজিৰঙা ৰেঞ্জত এটা হেৰি আছে, ঠাই আছে এজেগাত আপোনাৰ ব্ৰহ্মপুত্ৰ চৰি ডিফলু ৰিভাৰ, ডিফলু ৰিভাৰৰ এটা হেৰি চুই গৈছে এই পৰ্যটকৰ যিটো আমাৰ ৰোড আছে, যিটো আমাৰ পৰ্যটকৰ পথ আছে, সেই পৰ্যটকৰ পথটোৱে মানে সেই ডিফলু নদী চুই যাওঁতে সেই দৃশ্যটো উপভোগ কৰিবলৈ পায় পৰ্যটকসকলে। আৰু সেইটো এটা বৰ নান্দনিক দৃশ্য চাবলৈ পৰ্যটকসকলে মানে কাজিৰঙাটো গঁড় পোৱা যায়, চৰাই চিৰিকটি আছে অসংখ্য, আৰু বিভিন্ন ধৰণৰ জীৱ জন্তুবিলাক পোৱা যায়। যদিও এই কাছৰ মানে এই দৃশ্যটোৱে মানে পৰ্যটকক মানে এটা বেলেগ সুকীয়া আমেজ প্ৰদান কৰি আছে।